Hello guys, apunalok sokoloke mur channel or tarpor pura antorik dhanyabad aru shubhechha janaisu. Aji apunalokor babe loi ahisu prithibir ajob totha brichitto keitaman janibologiya prashnottor. Onukgrah kori video tu prothomor pura shekholoike chabo. Video tu jodi sai bhal lage tenehole like comment aru share kori dibo. Bhobishyote jodi ene dhoronor video chabo bisare তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্রেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব আহক পলম নকৰি আজিৰ ভিডিঅটো আৰম্ভ কৰো আজিৰ প্ৰথম প্ৰশ্নটো হৈছে কোনখন সাগৰত জাহাজ নচলে উত্তৰ সারগুজা সাগৰত আজি দ্বিতীয় কোৱেশ্চনটো হৈছে কোত প্ৰথমে বাৰুদ আৱিষ্কাৰ হৈছিল উত্তৰ চীন দেশত আজিৰ তৃতীয় কোৱেশ্চনটো হৈছে পৃথিৱীৰ ভিতৰত পাগলৰ সংখ্যা কোত বেছি উত্তৰ ব্ৰহ্ম দেশত আজি চতুৰ্থ কোৱেশ্চনটো হৈছে এজনো ভাৰতীয় লোক নাথাকা দেশখনৰ নাম কি ভেটিকান চিটি পঞ্চম কোৱেশ্চনটো হৈছে জীৱহত্যা বেছিকৈ কোত হয় উত্তৰ চিকাগো চহৰত আজিৰ ষষ্ঠ কোৱেশ্চনটো হৈছে সৰ্বাধিক ভাষালৈ অনুৰিত গ্ৰন্থখনৰ নাম কি উত্তৰ বাইবেল আজিৰ সপ্তম কোৱেশ্চনটো হৈছে পৃথিৱীৰ নাৰী চিকিৎসকৰ সংখ্যা কোত অধিক উত্তৰ ৰাছিয়াত অষ্টম কোৱেশ্চনটো হৈছে পৃথিৱীৰ আটাইতকৈ অধিক মূল্যৰ বেহেলা কোত আছে উত্তৰ নিউয়ৰ্কত নৱম প্ৰশ্নটো হৈছে প্ৰথম মহাযুদ্ধৰ অস্ত্ৰ কি আছিল উত্তৰ প্ৰথম মহাযুদ্ধৰ অস্ত্ৰ আছিল টেংক আজিৰ অন্তিম তথা দহ নম্বৰ কোৱেশ্যনটো হৈছে দ্বিতীয় মহাযুদ্ধৰ অস্ত্ৰ কি আছিল উত্তৰ বোমাৰু বিমান